খাওয়া পরে মনে করেন তো বড়িয়া বড়িয়া মজা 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 এশ পাৰ হৈ গৈছে মই ইণ্ডিয়া বুকৰ ৰেকৰ্ডত আজি আপোনাৰ লকডাউনৰ পৰা ট্ৰাই কৰিছিলোঁ আজি আপোনাৰ লকডাউনৰ পৰা ট্ৰাই কৰা 5 অক্টোবৰত মই এপ্লাই কৰিছিলোঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডত তাৰপিছত আপোনাৰ 12 তাৰিখে আপোনাৰ নৱেম্বৰৰ 12 তাৰিখে কনফাৰ্ম হৈছিলে মোৰ ইণ্ডিয়া বুক অফ ৰেকৰ্ডৰ যে তোমাৰ অন্তৰ্ভুক্ত হৈছে বুলি আজি আহি চাৰ্টিফিকেটটো পালেহি আজি মনটো বহুত সুখী মই আপোনাৰ ফ্ল'ৰত বা ৱালত আপোনাৰ 200 পাউণ্ড 1 মিনিট 1 মিনিট মাৰিব পাৰোঁ ভৱিষ্যত কল্পনা মানে নৱপ্ৰজন্মকো মানে ৰাস্তাটো দেখুৱাব বিচাৰিছোঁ যে তেওঁলোকেও পাৰিব কৰিবলৈ প্ৰেক্টিচ কৰিলে মই এতিয়া এছিয়া ৰেকৰ্ডৰ কাৰণে ট্ৰাই কৰিম বুলি ভাবিছোঁ আপোনাৰ ফৰ্ম ফিল আপ কৰিলোঁ এছিয়াৰ কাৰণে আৰু আপোনাৰ গিনিছতো ট্ৰাই কৰিম বুলি ভাবিছোঁ আগন্তুক হয় হয় মই বক্সিঙৰ লগত জড়িত আছিলোঁ আপোনাৰ 2001ত গ'ল্ড মেডেলিষ্ট আছিলোঁ আপোনাৰ গোলাঘাটত খেলিছিলোঁ ইণ্টাৰ ডিষ্ট্ৰিক্ট আপোনাৰ বোকাঘাটত খেলিছিলোঁ আপোনাৰ তাৰপিছত মোৰ এক্সিডেণ্ট হ'ল আপোনাৰ এক্সিডেণ্ট হোৱাৰ পিছত আপোনাৰ খেলিবলৈ বাদ দিলোঁ এতিয়া আকৌ লকডাউনত চবেই লগৰখিনিও সাহস দিছে মা দেউতাও সাহস দিছে চবেই সাহস দিয়াৰ কাৰণে এতিয়া আকৌ কৰিবলৈ সক্ষম হ'লোঁ এতিয়া